মূল্য বৃদ্ধিক লৈ সংসারত অশান্তি ঘৈনিয়েকৰ গালি শুনিছে বিধায়কে মূল্য বৃদ্ধিটো আমাৰ বৰ কাম্য নহয় আৰু মূল্য বৃদ্ধিটো মও ঘৰত গালি খাওঁ আপুনি নাভাবিব যে আমি এমএলএ কাৰণে আমি মানে খুব ফূৰ্তিত আছো এতিয়া কেতিয়াবা যদি দামতো কিবা এটা আনো ঘৰত গালি দিয়ে ইমান দামত এইটো কেলৈ আনিলা মূল্য বৃদ্ধিৰ বিষয়টো দৃষ্টি দিবলৈ চৰকাৰক আহ্বান জনাবলগীয়া হ'ল খুদ শাসকীয় দলৰ নেতা হিতেন্দ্ৰনাথ গোস্বামীয়ে মূল্যবৃদ্ধিতে সকলোকে জোৰলা কৰিছে আৰু মই আশা কৰিম গভৰ্ণমেণ্টে অলপ ষ্ট্ৰং ষ্টেপ ল'ব এইটো কাৰ্টেল কৰাৰ কাৰণে কেনেকৈ কৰিব পৰা যায় আৰু এইটো ভেৰি ডিফিকাল্ট এইটো আমাৰ হাততো নাথাকে কিন্তু এই গোটেই মাৰ্কেট যিটো ছিষ্টেম সেই মাৰ্কেট ছিষ্টেম য'ত প্ৰডিউচ হয় ফিল্ডলৈ অহালৈকে সেইখিনি অলপ মনিটৰৰ কোনো প্ৰয়োজন আছে নহ'লে এটা ছেকশ্যনে বহুত লাভ কৰিব আৰু মানুহে চৰকাৰখনক দোষাৰোপ কৰি থাকিব মূল্য বৃদ্ধিক লৈ অসহায় খুদ চৰকাৰ যুক্তিতৰ্ক আৰু সকলো কথা গমি পিটি ক'লে বিজেপি সাংসদ কামাখ্যা প্ৰসাদ দাসাই খেতিয়কৰ আয় দুগুণ কৰাৰ কাৰণে প্ৰধানমন্ত্ৰী ডাঙৰীয়ে বিভিন্ন ধৰণৰ প্ৰচেষ্টা লৈছে তাৰ কাৰণে পি এম কিষাণ কৈছে কিন্তু উৎপাদন কম খোৱা মানুহৰ সংখ্যা বেছি হওক মাটি আজিৰ তাৰিখত খেতি নকৰাকৈ চলিছে আমি এখন ডাবল ক্ৰপৰ কথাবিলাক চিন্তা কৰিছোঁ ট্ৰিপল ক্ৰপৰ কথা চিন্তা কৰাইছে যে এক লিটাৰ মিঠাতেল আমি একেদিনাই নাখাওঁ সেই কথা মনত ৰাখিব লাগে মানুহে যদি মিঠাতেলৰ দাম বাঢ়িছে হয় তাৰ দাম বাঢ়িছে মই অস্বীকাৰ নকৰোঁ দেই দাম বাঢ়িছে এইটো অস্বীকাৰ কৰাৰ কোনো উপায় নাই কাৰো চখ লগা নাই কাৰো ভাল লগা নাই কিন্তু অৰিজিনেল যিটো দাম আছে তাৰ লগত বজাৰ দামৰ সামঞ্জস্য আছে নাই সেইটোৱে চাব লগা মূল্য বৃদ্ধিৰ প্ৰসংগ তল পেলাবলৈ সাম্প্ৰদায়িক ৰাজনীতি অন্যথা শ্ৰীলংকাৰ দৰে পৰিস্থিতি হ'লহেঁতেন অসমত মূল্য বৃদ্ধিক লৈ চৰকাৰৰ বিৰুদ্ধে এইদৰে ক্ষোভ উজাৰিলে বিধায়ক অখিল গগৈয়ে চৰকাৰে হিন্দু মুছলমানৰ ৰাজনীতি কৰি আমাৰ দেশৰ কল্যাণকামী অৰ্থনীতিক তেওঁলোকে হাইজেক কৰি পেলালে শ্ৰীলংকাৰ অৰ্থনীতিটো সৰু আছিলে ভাগি পৰিলে হুলস্থুল হৈ গ'ল আমিও একেধৰণৰ শ্ৰীলংকাৰ অৱস্থাতে আজিৰ দিনটোত আছো ইয়াত কেৱল হিন্দু আৰু মুছলমান মিয়া চাফা কৰি দিয়া জ্ঞানব্যাপী মন্দিৰ এইবিলাক কথা কৈ থাকিয়ে আমাৰ মাজত মূল প্ৰশ্নবিলাকৰ পৰা আঁতৰাই নিয়া হৈছে মূল্য বৃদ্ধিক লৈ পুনৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে কংগ্ৰেছে প্ৰতি কিলো চাউলৰ দাম প্ৰায় 10 টকাকৈ বৃদ্ধি প্ৰতি কিলো ৰহৰ দাইলৰ 40 টকাকৈ বৃদ্ধি প্ৰতি কিলো মাটি দাইলৰ 10 টকাকৈ বৃদ্ধি প্ৰতি কিলো মিঠাতেল 5 টকাকৈ বৃদ্ধি ইয়াত মই ৰঞ্জিত দাস ডাঙৰীয়াক টানিছো আৰু ইয়াতে মই কৈছো যে ৰঞ্জিত দাস ডাঙৰীয়া লাও লৈ পেলাই ৰাতিপুৱা এডভাৰটাইজ কৰে এক্সাৰচাইজ কৰি এডভাৰটাইজ কৰে কিন্তু তেওঁ যোগান মন্ত্ৰী হিচাপে তেওঁ 100% বিফল হৈছে ইফালে মূল্য বৃদ্ধিক লৈ পুনৰ উদ্বিগ্নতা প্ৰকাশ কৰিয়ে দায় সাৰিলে যোগান মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে চাউলত যিহেতু আমি 84% মানুহক ভাৰত চৰকাৰে বা অসম চৰকাৰে এন এফ এছৰ জৰিয়তে আমি 35 কিলোকৈ প্ৰতি পৰিয়ালক আমি চাউল যোগান ধৰি আহিছোঁ মিঠাতেলৰ যদি দাম কমিব লাগে স্বাভাৱিকতে অসমত মানুহে খেতি কৰিব লাগিব সৰিয়হ খেতি কৰিব লাগিব বা ভাৰতবৰ্ষত খেতিটো বেছি কৰিব লাগিব সামগ্ৰিকভাৱে আমিতো উদ্বেগ প্ৰকাশ কৰিছোঁ যে মূল্য বৃদ্ধিৰ কাৰণে ময়ে হওক মুখ্যমন্ত্ৰী ডাঙৰীয়ে হওক বা প্ৰধানমন্ত্ৰী হওক তথাপি ইয়াৰ জোৰা মৰাৰ কাৰণে কিন্তু প্ৰধানমন্ত্ৰী ডাঙৰীয়ে নিৰলসভাৱে চেষ্টা চলাই আহিছে উল্লেখ যে কেন্দ্ৰৰ তথ্যমতে অসমকে ধৰি বহুকেইখন ৰাজ্যত লাখ লাখ হেক্টৰ মাটিত কৃষকে বাদ দিছে খেতি কৰিবলৈ অসমত এইবাৰ প্ৰায় 1,55,000 হেক্টৰ কৃষিভূমিত কৰা হোৱা নাই ধান খেতি পূৰ্বৰ 14 লাখ হেক্টৰ মাটিৰ বিপৰীতে এই বছৰ অসমত 1,45,000 ভূমিতহে কৰা হৈছে ধান খেতি একেই ছবি দেখিবলৈ পোৱা গৈছে উৰিষ্যা কৰ্ণাটক আৰু অন্ধ্ৰপ্ৰদেশত ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট